ধেমাজি শ্রীপাড়ে পুনের জঘন্য ধর্ষণ কাণ্ড চক্রান্ত করে এগারী কিশোরীক ধর্ষণ দুই লম্পতর মাহিয়েকর ঘরলে ফুরাবলে নিয়ে সংঘটিত করে ধর্ষণ মাহিয়েকর ঘরলে ভুক্তভোগী কিশোরীগীক ল গৈছিল সম্পর্কীয় ভক্তিয়ে সোৱণশিৰিৰ পাৰত জোর করে কিশোরীগীক করা হয়েছিল মদ্যপান তারপিছতে মাহিয়েকর ঘরলে ফুরাবলে বুলি ল গৈছিল কিশোরীগীক চক্রান্ত করে এবার কিশোরীক দুই ধর্ষণে দুই লম্পতে করলে ধর্ষণ আর মাহিয়েকর ঘরলে ফুরাবলে নিয়ে সংঘটিত করে ধর্ষণ চক্রান্ত করে দুই লম্পতক গতাই দিয়ে কিশোরীজনাকে আর দুই লম্পতে কিশোরীগীক ধর্ষণ করার গুরুতর অভিযোগ উত্থাপন হয়েছে দুই লম্পত মাহিয়েকর বিরুদ্ধে এজাহার দাখিল পরিয়ালর এফালে মাহিয়েক রূপী চক্রান্তকারী মহিলাগীক গ্রেপ্তার করেছে আরক্ষীয়ে চক্রান্তকারী মাহিয়েকগীক জেললে প্রেরণ বর্তমানে পলাতক অবস্থাত আছে ধর্ষণের অভিযুক্ত দুই লম্পত ফুবলে লগিলে বৰষুণে বঞ্চী দলঙৰ ফালে তাৰপিছত বৰষুণকে লগি তাৰপিছত ফুৰিবলৈ গ'লোঁ বগামুখৰ এডোখৰত মদ কিনিলে তাৰপিছত ফুৰিবলৈ তাৰ সোৱণশিৰি দলঙৰ তলত পালোঁগৈ তাৰপিছত তাত চবে মদ চদ খালে তাৰপিছত মোকো খোৱালে মোকো ক'লে খা বুলি মই ক'লোঁ মই ক'লে খা খা বুলি মই নেখাওঁ বুলি আছিলোঁ তাৰপিছত খা বুলি ক'লে তাৰপিছত মানে খাই দিলোঁ খোৱাৰ কাৰণে তাৰপিছত ফুৰি মেলি একদম ঘৰলৈ আহিব লাগিছে তাৰপিছত হেৰিয়ে বৌ ভনীয়ে কৈছে আমাৰ মামীহঁতলে শ্ৰীপানীলৈ যাওঁ বা বুলি কৈছে তাৰপিছত মই কৈছিলোঁ ঘৰলৈ যাওঁ মই নাযাওঁ ঘৰলৈকে যাওঁগৈ বুলি কৈছে তাৰপিছত কৈছে তাই একো নহ'ব ৰাতিপুৱা যাবিগৈ আমাৰ তাৰ মামীহঁতৰ লগত থাকোঁগৈ পাৰি বুলি ক'লে তাৰপিছত ক'লোঁ তাই সেইকাৰণে কৈ থকা দেখি মই ক'লোঁ অঁ যাম তাই গৈ দিছোঁ বাৰু তাৰপিছত ৰাতিপুৱা ঘৰলৈ গুচি যাম বুলি ক'লে তাৰপিছত সেই মানুহকেইটাই হেৰিয়াত শ্ৰীপানীৰ মামীৰ ঘৰত থৈ আহি পিনি মানুহকেইটা ঘৰলৈ গ'ল যে গাড়ী লৈ পিনি তাৰপিছত আমাৰ মামীৰ ঘৰত থৈ পিনি গ'লগৈ তাৰপিছত আমি মামীৰ ঘৰত পালোঁগৈ আমাৰ মামীৰ ঘৰত অলপ টাইম বহিলোঁ তাৰপিছত বহাৰ পিছত আমাৰ মামীয়েকে ফোন কৰি পিনি মানুহ দুটা মাতিছিলে তাৰপিছত মই গম পোৱা নাছিলোঁ তাৰপিছত ফোন কৰোঁতে গম পাইছোঁ তাৰপিছত মামীক সুধিছোঁ মই কোন মানুহ মাতিছে বুলি তাৰপিছত কৈছিল যে আমাৰ ইয়াৰ মানুহ দুজন আহিব এতিয়া বুলি কৈছে তাৰপিছত মানুহ দুজন প্ৰথমতে এজন আহিছে তাৰপিছত এজন আহিছে তাৰপিছত বহি আছিলোঁ তাৰপিছত মামীয়ে আৰু বৌ ভনীয়ে বাহিৰলৈ ওলাই দিলে তাৰপিছত মোক ভিতৰত সোমোৱাই দিলে